হাই গাইস, এয়া আমি নদীৰে চাপৰি পালো। আপোনালোকে চাব পাৰিছা এতিয়া মাছ। নদীত গৈ কিবা কিবি চামাৰো আনন্দ কৰিম, বহুত প্ৰকাৰৰ মাছ চাব পাৰিম। আৰু আপোনালোকে ফুৰিবলৈ আহি কিনে বহুত এনজয় কৰিলোঁ আৰু বহুত আনন্দ পালোঁ। তো আমাৰ এতিয়া বহুত ভাল লাগে। চাওক আপোনালোকে ব্ৰহ্মপুত্ৰ নদীৰ চাপৰি। আপোনালোকৰ কিবা কিবি খাই লওঁ, তাৰপিছত আপোনালোকৰ লগত আৰু কিবা কিবি কম।